আসামোলজি চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জানাইছোঁ। আজি ভিডিঅ'টোত কাৰেণ্ট এফেয়াৰ্ছৰ লগত জড়িত 10টা প্ৰশ্ন উত্তৰ লৈ অনা হৈছে। ভিডিঅ'টোৰ প্ৰথম প্ৰশ্নটো হৈছে 2022 বৰ্ষৰ বুকাৰ পুৰস্কাৰ কোনে লাভ কৰিছে? উত্তৰ চেহন কৰুণাতিলকে। চেহন কৰুণাতিলক হৈছে শ্ৰীলংকান লেখক। দ্য ছেভেন মুনছ অফ মালি আলমাইডা নামৰ উপন্যাসখনৰ কাৰণে তেখেতে এই বঁটা লাভ কৰিছে। কুৱেশ্যন নম্বৰ 2, লাইফ মিছনৰ সম্পূৰ্ণ অৰ্থ কি? উত্তৰ লাইফ ষ্টাইল ফৰ এনভাইৰনমেণ্ট। লাইফ মিছন হৈছে প্ৰকৃতিৰ সংৰক্ষণ আৰু সুৰক্ষাৰ লগত জড়িত। কুৱেশ্যন নম্বৰ 3, 2022 বৰ্ষৰ বাবে দাদাচাহেব ফাল্কে বঁটা কোনগৰাকী অভিনেত্ৰীয়ে লাভ কৰিছে? উত্তৰ আশা পাৰেখ। কুৱেশ্যন নম্বৰ 4, পৰম কামৰূপ কি হয়? উত্তৰ এক ছুপাৰ কম্পিউটাৰ হয়, আৰু এই ছুপাৰ কম্পিউটাৰ গুৱাহাটীৰ IIT-ত সংস্থাপন কৰা হৈছে। কুৱেশ্যন নম্বৰ 5, 2022 বৰ্ষৰ IPLত কোনটো দলে জয়লাভ কৰিলে? উত্তৰ গুজৰাট টাইটানে। কুৱেশ্যন নম্বৰ 6, 2022 বৰ্ষৰ 37 সংখ্যক ৰাষ্ট্ৰীয় খেলত অসমৰ বক্সাৰ লাভলীনা বৰগোহাঁয়ে কি পদক লাভ কৰিলে? উত্তৰ সোণৰ পদক। কুৱেশ্যন নম্বৰ 7, ভাৰতৰ নতুনকৈ চীফ অফ ডিফেন্স ষ্টাফ কাক নিযুক্তি দিয়া হৈছে? উত্তৰ অনিল চৌহান। অনিল চৌহানৰ আগতে চীফ অফ ডিফেন্স ষ্টাফ আছিল বিপিন ৰাৱত, কিন্তু তেখেতৰ এক হেলিকপ্টাৰ দুৰ্ঘটনাত মৃত্যু হয়। কুৱেশ্যন নম্বৰ 8, ভাৰতৰ নৱনিযুক্ত এটৰ্নি জেনেৰেল কোন? উত্তৰ আৰ ভেংকটৰামানি। কুৱেশ্যন নম্বৰ 9, বোৰ্ড অফ কণ্ট্ৰল ফৰ ক্ৰিকেট ইণ্ডিয়া অৰ্থাৎ BCCIৰ বৰ্তমান সভাপতি কোন? উত্তৰ ৰজাৰ বিন্নী। ৰজাৰ বিন্নী আগতে BCCIৰ সভাপতি আছিল সৌৰভ গাংগুলী। ভিডিঅ'টোৰ শেষৰটো প্ৰশ্ন, কুৱেশ্যন নম্বৰ 10, 2022 বৰ্ষত নিৰ্বাচিত হোৱা ইটালীৰ প্ৰথমগৰাকী মহিলা প্ৰধানমন্ত্ৰীৰ নাম কি? উত্তৰ জৰ্জিয়া মেলনি। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ। যদি ভিডিঅ'টো ভাল লাগিলে লাইক কৰিবলৈ, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বলৈ অনুৰোধ জনালোঁ। ধন্যবাদ।